আৰু যেটো লিটিমেশন ডিলিমিটেশন কৰিলে এটো যে অন্যায়ভাৱে অসমখনক বিভিন্ন জাতি গোষ্ঠী জনগোষ্ঠী মানুহক অন্তৰত আঘাত দিছে তাৰে প্ৰতিফলন এতিয়া বুদ্ধৰ পাকত চলি থাকে যেটো ট্ৰেণ্ড নিশ্চয় কিছু সলনি হৈছে গতি কি আশা কৰিব ভৱিষ্যত এতিয়া 2026ত আপোনাৰ ৰাজ্যে সিদ্ধান্ত লৈছে যিসকলে অকণমান ভয় ভয়কে আছিল গৌৰৱ গগৈ বিজয়ৰ লগে লগে এই কথাখিনি আৰু সাহসটো বাঢ়িব অসমৰ ৰাজনীতিৰ প্ৰেক্ষাপট সলনি হ'ব আপোনাৰ মুখেৰে কয় যে সলনি হ'ব গ্ৰুপ মৰা অন্ধকাৰৰ পৰা আমি পোহৰলৈ আগবাঢ়িছে আমি পোহৰ চাম হয় এতিয়া মোৰ লগত উপস্থিত আছে ধুবুৰী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইন আৰু তেখেতৰ লগত কিছু পূৰ্ণ কথা পাতিব বিচাৰিম ফলাফল ওলাইছে নিশ্চিত জয়ৰ দিশে আপুনি আগবাঢ়িছে মই অলপ আগলৈকে আপোনালোকৰ অভিনন্দন ভালকৈ গ্ৰহণ কৰা নাছিলোঁ এতিয়া নিশ্চয়কৈ গ্ৰহণ কৰিব পৰা অৱস্থাত আহিছে গতিকে আপোনালোকৰ যোগেদি অভিনন্দন গ্ৰহণ কৰি সকলোকে মই অন্তৰস্থলীৰ পৰা কৃতজ্ঞতা আৰু শুক্ৰিয়া আদায় কৰিছোঁ এই মুহূৰ্তত আপুনি অধিক ভোটত অগ্ৰগতি লাভ কৰিছে তথাপি মোৰ যিটো কেৰেক্টাৰ মোৰ কেৰেক্টাৰে কয় যে আমি শেষলৈকে ৰখিব লাগিব আনুষ্ঠানিকভাৱে ডিক্লেয়াৰ কৰিব তাৰপিছত আপোনালোকৰ যোগেদি ৰাইজক জনাম মই আপোনালোককো ধন্যবাদ জনাম ইমান ৰ'দত আপোনালোকে আমাৰ লগত কথা পাতি ৰাইজক কথাবিলাক জনাইছে বিগত তিনিটা মাহ ৰোজা আছিলে লগনে ভোকে থাকি ৰাইজ আহিছে মোৰ MLAসকলে দিনে ৰাতিয়ে কাম কৰিছে সেই এই গোৱালপাৰাতে আহোঁতে ৰচিদ আলম একে ৰচিদ আলম আফতাবুদ্দুল্লাহ যাদৱ স্বৰ্গীয়াৰী আমাৰ বিধায়কসকলে দিনে ৰাতিয়ে কাম কৰিছে মোৰ কংগ্ৰেছ কৰ্মীসকল দিনে ৰাতিয়ে বিশেষকৈ মোৰ ছিনিয়ৰ কংগ্ৰেছ লিডাৰসকল মহিলা কংগ্ৰেছ যুৱ কংগ্ৰেছ NSY সেৱা দল মাইনৰিটি আমাৰ ডিপাৰ্টমেণ্ট আমাৰ মিডিয়া চেল আমাৰ গোটেইজন কংগ্ৰেছ কৰ্মীয়ে দিনে ৰাতিয়ে কাম কৰাৰ ফলশ্ৰুতিত ৰাইজৰ মাজত এটা বিশ্বাস আহিছে ৰাইজো খেতিয়ক ৰাইজ দুখীয়া ৰাইজ সকলো শ্ৰেণীৰ ৰাইজ সকলো কাষ্ট কমিউনিটি ভাই ভনী নোৱাৰাকৈ আমাক সহায় কৰিছে সেইকাৰণে আপোনালোকৰ যোগেদি মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ সেইসকলক মোক ভোট দিয়া মানুহখিনিকো মই জনাইছোঁ আৰু ভোট নিদিয়া মানুহখিনিকো সমস্যাৰে জৰ্জৰিত আচলতে এই ধুবুৰী লোকসভা সমষ্টি গতিকে সমস্যাৰে জৰ্জৰিত আপোনাক এতিয়া থুৰতে কোৱাটো টান এই সমষ্টি ৰাজ্যক বিশেষকৈ ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়াৰ যোগেদি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যথেষ্ট অন্যায় কৰিছে 27 লাখ ভোটাৰ 50 লাখ পপুলেশ্যন ভাৰতবৰ্ষৰ বিৰল এনেকৈ সমষ্টি পাবলৈ নাই 12 লাখ 13 লাখ মানুহ থাকে তেওঁকো 5 কোটি MPজনক দিয়ে আৰু আমাৰ ইয়াত 27 লাখ ভোটাৰ 50 লাখ পপুলেশ্যন তাতো আপোনাৰ 5 কোটি টকা দিয়ে ঘূৰ অন্যায় কৰিছে আৰু সেইটো কৰোঁতে মানুহৰ প্ৰতি অবিচাৰ হয় আন্দেচেতা হয় বিদ্ৰোহ হয় গতিকে এই কথা বতৰাবিলাক নিশ্চয়কৈ আমি উপযুক্ত প্লেটফৰ্মত ক'ব লাগিব আৰু যিটো লিটিমেশ্যন ডিলিমিটেশ্যন কৰিলে সেইটো যে অন্যায়ভাৱে অসমখনক বিভিন্ন জাতি গোষ্ঠী জনগোষ্ঠীক মানুহক অন্তৰত আঘাত দিছে তাৰে প্ৰতিফলন এতিয়া ভোটৰ পাকত চলি থাকে যিটো ট্ৰেণ্ড নিশ্চয় কিছু সলনি হৈছে গতিকে কি আশা কৰিব ভৱিষ্যত এতিয়া 2026ত আপোনাৰ ৰাজ্যে সিদ্ধান্ত লৈছে যিসকলে অকণমান ভয় ভয়কে আছিল গৌৰৱ গগৈ বিজয়ৰ লগে লগে এই কথাখিনি আৰু সাহসটো বাঢ়িব অসমৰ ৰাজনীতিৰ প্ৰেক্ষাপট সলনি হ'ব আপোনাৰ মুখেৰে কয় যে সলনি হ'ব গ্ৰুপ মৰা অন্ধকাৰৰ পৰা আমি পোহৰলৈ আগবাঢ়িছে আমি পোহৰ চাম ধুবুৰী ৰাইজক মই ধন্যবাদ কৃতজ্ঞতা আৰু শুক্ৰিয়া আদায় কৰিছোঁ সকলো শ্ৰেণীৰ ৰাইজ মোক ভোট দিয়া মোক ভোট নিদিয়া জাতি জনগোষ্ঠী সকলো ৰাইজক মোৰ অন্তৰস্থলীৰ পৰা মই কৃতজ্ঞতা শুক্ৰিয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ এক্সিট পোলে কিন্তু আচলতে যিটো এক্সিট পোল আছিলে আপুনি কোনটো এক্সিট পোলৰ কথা কৈছে যিটো এক্সিট পোলত দেখাইছে যে হাৰিয়ানাত ছিট আছিলে 10টা দেখাইছে 14টা পোৱা হিমাচল প্ৰদেশত ছিট আছে 4টা পইচা 8টা পৰা সেই এক্সিট পোলৰ কথা মই কি পাতিম নিয়মমতেতো যিকেইটা চেনেলে দেখাইছে সেই চেনেলকেইটাক কৈফত তলব কৰি বন্ধ কৰি দিব লাগে এনেধৰণে আপোনাৰ বিভ্ৰান্তিৰ সৃষ্টি কৰাৰ কাৰণে ইমান দিনে বোকা চতুৱা হ'ল কিছু সেইকাৰণে মই এতিয়া মই ইলেকশ্যনৰ পিছতেই বোকা চতুৱাৰ কথা ক'ব খোজা নাই আৰু মই কোনো গোটেই ইলেকশ্যন কেম্পেইনিঙতো মই ব্যক্তিগত কাকো আক্ৰমণ কৰা নাই গতিকে মূল্যবোধৰ ৰাজনীতি কৰাৰ কাৰণে আমি আগবাঢ়িছোঁ ৰাইজৰ যিবিলাক সমস্যা সেই সমস্যাবিলাক পতাৰ এটা ঠাই লাগে আপোনালোকেও যদি অলপ স্পেচ দিয়ে আমি কথাবিলাক পাই চৰকাৰক হেঁচা দি সেইবিলাক নিৰাকৰণ কৰিব ধন্যবাদ জনাইছোঁ।